কবিতাৰ শিৰোনাম মোৰ অনুভৱৰ চাবিকাঠি তুমি। কথা সচিব্ৰত বৈশ্য। আবৃত্তি সচিব্ৰত বৈশ্য। যিদিনা তুমি সুধিছিলা তোমাক লৈ মোৰ অনুভৱৰ কথা, আজি মই তোমাক লৈ মোৰ অনুভৱৰ ওপৰত লিখিবলৈ লৈছোঁ এটি কবিতা। আৰু জানানে কবিতাটিৰ নাম কি? কবিতাটিৰ নাম তুমি। এতিয়া সময় 11:25। মোবাইলটোৱে হয়তো ক'লে পৃথিৱীৰ প্ৰায় সকলো প্ৰাণীয়ে এতিয়া নিদ্ৰাৰ কোলাত। নিজান ভাল লাগিছে তোমাৰ অনুভৱ। নাজানো কি, কিবা এক বুজাব নোৱাৰা অনুভূতি। কেনেকৈ বুজাম অবুজ শিৱৰণ। ভাবিয়েই কিবা ভাল লাগিছে। বাৰে বাৰে ভাহি আহে তোমাৰ মিঠা মিঠা মিচিকীয়া হাঁহি। আৰু তুমি কোৱা সেই থলথলীয়া কথাবোৰ। কোনো সময়ত শুই থকা গাৰুটোকে সাবটি ধৰোঁ আৰু ক'ব বিচাৰোঁ সেই অনুভূতি, যি অনুভূতিৰ গৰাকী মাথো তুমি। মাথো তুমি। এইবাৰ কলমটোকে হাতত তুলি ল'লোঁ আৰু কলমৰ মূৰটিকে কামুৰি কামুৰি লিখিবলৈ ল'লোঁ তুমি শীৰ্ষক কবিতাটিৰ তোমাৰ অনুভৱৰ শব্দ। অৱশ্যে বিচাৰিহে পোৱা নাই তোমাৰ অনুভৱ প্ৰকাশ কৰিব পৰা শব্দ। তুমি বুলি ক'লেই হ'ব পাৰে মোৰ জীৱনৰ ৰং, যি ৰামধেনুৰ ৰঙেও দিব নোৱাৰে। তুমি বুলি ক'লে মোৰ মৰম, ভালপোৱা, স্মৃতি ইত্যাদি ইত্যাদি। তুমি বুলি ক'লেই মোৰ জীয়াই থকাৰ প্ৰেৰণা। তুমি বুলি ক'লেই মোৰ চাৰিওফালৰ ভাল লগা সকলোবোৰ। নহয়, কি বুলিনো প্ৰকাশ কৰিম? না শব্দ, না উৎস, না কোনো উদাহৰণ। শুনাচোন, তুমি যে দেখিছা আকাশৰ তৰাবোৰ, সেই আকাশৰ তৰাবোৰ তুমি। আকাশৰ তৰাবোৰ নহয়, আকাশখনো তুমি হ'ব পাৰা। মোৰ উশাহ তুমি। তুমি বৰ্ষা, তুমি সাগৰ, তুমি চৰাই, তুমি পখিলা। তুমি এপাহি ফুল, এটি মিঠা সুগন্ধ। পুৱাৰ ৰদালি তুমি, আবেলিৰ ৰং তুমি। আচলতে তোমাৰ অনুভৱৰ কোনো সীমা নাই, তোমাৰ অনুভৱৰ কোনো শব্দ নাই, তোমাৰ অনুভৱৰ ৰং নাই। তুমি পৃথিৱী, তুমিয়ে সকলো। আৰু শেষত কওঁ শুনা, এই সকলোবোৰৰ ওপৰতে মাথো তুমি। বহুত ভাল পাওঁ তোমাক। কিমান ভাল পাওঁ সেয়া তুলনা কৰিবলৈচোন উৎসই বিচাৰি নাপাওঁ। আঁতৰি নাযাবা অকলশৰীয়া কৰি। যদি আছোঁ জীয়াই তোমাৰ প্ৰেৰণাৰ বাবে, নাযাবা আঁতৰি।